আজি রাতিপুৱা আমি গম পাইছোঁ যে আমাৰ UDF দলৰ প্ৰাক্তন সভাপতি গাঁও পঞ্চায়তৰ সভাপতি ফজলুল ইসলামক পুলিচে অনাধিকাৰ তেখেতৰ ঘৰত সোমাই তেখেতক লৈ তুলি লৈ আহিছে গুণ্ডাৰ নিচিনা। আমি গম পাইছোঁ যে ইলেকশ্যন আহিছে আৰু ইলেকশ্যন অহাৰ লগে লগে মাননীয় পাথাৰকান্দিৰ বিধায়কৰ মূৰ বেয়া হৈছে, তেখেতে ভয় খাইছে যে তেখেতে ইলেকশ্যনত হাৰিব আৰু এই ভয়তে যি ইচ্ছা তাকে কৰিবলৈ ধৰিছে। পুলিচক তেখেতে সম্পূৰ্ণৰূপে ৰাজনৈতিকভাৱে ব্যৱহাৰ কৰিছে। আমি পুলিচ প্ৰশাসনকো একেবাৰে স্পষ্টকৈ কৈছোঁ যে 21ৰ পিছতো আপোনালোকে চাকৰি কৰিব লাগিব, এই কথাটো আপোনালোকে মনত ৰাখিব লাগিব। 21ত কিন্তু এখন চৰকাৰ নাথাকে, এইজন বিধায়ক পাথাৰকান্দিত নাথাকে, কিন্তু আপোনালোকে এই পাথাৰকান্দিত থাকিব লাগিব, পাথাৰকান্দিত চাকৰি কৰিব লাগিব, গোটেই অসমত চাকৰি কৰিব লাগিব। সেইকাৰণে আমি কৃষ্ণেন্দু পাল মহোদয়ক কৈছোঁ যে আপুনি এইবিলাক লেতেৰা ৰাজনীতি এৰিব লাগে, আপুনি ৰাজনীতি কৰক, উন্নয়নৰ ৰাজনীতি কৰক, আমি আপোনাৰ লগ দিম। কিন্তু আপুনি যদি ইলেকশ্যন আহিছে আপুনি UDFৰ মানুহক উঠায়, আপুনি কংগ্ৰেছৰ মানুহক উঠায়, আপুনি CPMৰ মানুহক উঠায়, এনেকুৱা উঠাই আপুনি ইলেকশ্যন জিকিব নোৱাৰে, আপোনাৰ জিকাটো হে কৈছে। আপুনি মাত্ৰ 9 মাহৰ বিধায়ক, আমি স্পষ্টকৈ কৈছোঁ কৃষ্ণেন্দু পালক যে আপুনি মাত্ৰ 9 মাহৰ বিধায়ক, 9 মাহৰ পিছত কিন্তু আপুনি পাথাৰকান্দিৰ প্ৰাক্তন বিধায়ক হ'ব, তেতিয়া কিন্তু আপোনাৰ অৱস্থাও বেয়া হ'ব। স্পষ্টকৈ কৈছোঁ আমি UDF কেতিয়াও তেখেতক এৰি নিদিওঁ, আমি তেখেতৰ বিৰুদ্ধে যুঁজ দিম। আমি লাগিলে গোটেই সংগঠন, গোটেই ৰাজনৈতিক দলক একত্ৰিত কৰি হ'লেও তেখেতৰ বিৰুদ্ধে আগামী যি ইলেকশ্যন আছে 21